ৰমেন বৰুৱা উভতি আহিব গভীৰ আশাৰে এতিয়াও বাট চাই আছে ভাতৃ দীপেন বৰুৱাই এইটোতো চবে আমিও আশা কৰিছো তেনেকুৱা আশা কৰিছো পানী যেতিয়া পোৱা নাই আজি ছদিনলৈকে একো ছয় দিনে নোলাল সংগীত সাধক ৰমেন বৰুৱাৰ সন্ধান ব্ৰহ্মপুত্ৰত পৰা হলে হয়তো সন্ধান ওলালেহেঁতেন কিন্তু এতিয়াও যিহেতু ৰমেন বৰুৱাৰ খবৰ নোলাল সেইবাবে বহুজনৰ দৰে ভাতৃ দীপেন বৰুৱাৰ মনতো বিশ্বাস জন্মিছে উভতি আহিব ৰমেন বৰুৱা ৰমেন দা পানীত যদি হৈছে ঘটনাটো ৰমেন দাও উপঙি উঠিব লাগিছিলে আজি ছদিনে হ'ল ৰমেন দাৰ ক্ষেত্ৰত কি এনেকুৱা হৈছে ক'ব নোৱাৰোঁ যদি ক'ৰবাত পানীটো ক'ৰবাত লাগি ধৰিছে সেইটো মইতো আৰু কোনেও ক'ব নোৱাৰিব তো হয়তো কেতিয়াবা ওলাই যাব পাৰে তেনেকুৱা আৰু যদি যদিহে পানীত হৈছে ঘটনাটো পিছে তাৰ পিছতো দীপেন বৰুৱাৰ চিন্তা ৰমেন বৰুৱাই নিতৌ কাটে দাড়ি দাড়ি চুলি নকটাকৈ এটা দিনো পাৰ নকৰে ৰমেন বৰুৱাই তেন্তে কেনেকৈ ছয়টা দিন বাহিৰত পাৰ কৰিব ৰমেন বৰুৱাই এযোৰ সাজত চুলিদাৰি নকটাকৈ থকাটো ৰমেন বৰুৱাৰ বাবে এয়া অসম্ভৱ পানীৰ বাহিৰেতো বেলেগত নাথাকে কাৰণ সি ডেইলি মই এদিন দুদিনৰ মূৰত কেতিয়াবা দাড়ি খুৰাওঁ সি ডেইলি দাড়ি খুৰায় সেইটো মানুহে দাড়ি চাড়ি নুখুৰাকৈ ইমান দিন বাহিৰত থাকিব নোৱাৰে কাৰো ঘৰতে হওক আৰু জংঘলতে হওক আৰু এযোৰ সেই পাইজামা পাঞ্জাৱী পিন্ধি পেলাই ইমান দিন থকা মানুহ নহয় বাহিৰত মানে ৰমেন বৰুৱাৰ সন্ধানহীনতাক লৈ এতিয়াও উত্তৰহীন বহু প্ৰশ্ন ইয়াৰ মাজতে ৰমেন বৰুৱাৰ নিখোজৰ খবৰ ল'বলৈ আহি ৰাজ্য চৰকাৰৰ গৃহ বিভাগৰ বিৰুদ্ধে সৰব হ'ল ৰাইজৰ দলৰ সভাপতি অখিল গগৈ ছয় দিনে এগৰাকী লোকৰ সন্ধান উলিয়াব নোৱাৰাটো আৰক্ষী তথা চৰকাৰৰ চৰম ব্যৰ্থতা বুলি সমালোচনা অখিল গগৈ ছদিন হৈ গ'ল অসমৰ আটাইতকৈ প্ৰখ্যাত মানুহবিলাকৰ ভিতৰত এজন অসমৰ আটাইতকৈ গুৰুত্বপূৰ্ণ সাংস্কৃতিক ব্যক্তিসকলৰ ভিতৰত এজন সেই ৰমেন দাক এতিয়ালৈকে ছদিন ধৰি চৰকাৰে পুলিচে বিচাৰি উলিয়াব নোৱাৰাটো সঁচাকৈ দুৰ্ভাগ্যজনক ৰমেন বৰুৱাৰ নিৰুদ্দেশক নিয়তিৰ পৰিহাস বুলি মুখ্যমন্ত্ৰীয়ে গা এৰা দিয়াৰ চেষ্টা চলাইছে আগন্তুক 24 ঘণ্টাৰ ভিতৰত যিকোনো উপায়ে উলিয়াওক ৰমেন বৰুৱাৰ সম্ভেদ ৰমেন দাক অতি শীঘ্ৰে অন্তত দেওবাৰৰ ভিতৰত কাইলৈৰ ভিতৰত তেখেতক সন্ধান দিয়াৰ ব্ৰহ্মপুত্ৰতে হওক বা অন্য ঠাইতে এই কামটো কৰিব লাগে সেইটো নকৰি এতিয়া নিয়তিৰ পৰিহাস বুলি হাত সাৰিলে আমি নামানো সেইটো দুৰ্ভাগ্যজনক মুখ্যমন্ত্ৰীয়ে সদৰি কৰা মতে সোমবাৰে নিখোজৰ পূৰ্বে পুৱা প্ৰচণ্ড এক মানসিক হেঁচা পাইছিল ৰমেন বৰুৱাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৰা এই মন্তব্যৰ পিছত নিশ্চুপ হৈ ৰৈছে ৰমেন বৰুৱাৰ কন্যা বৰ্ণিকা বৰুৱা ৰমেন বৰুৱাৰ নিখোজৰ আঁৰত কন্যাৰ মানসিক নিৰ্যাতন থকা বুলি ইতিমধ্যেই বিভিন্নজনে সমালোচনা কৰি আহিছে বিশেষকৈ শতিকা পুৰণি ভৱনটোৰ পুনৰ নিৰ্মাণক লৈ পিতৃ আৰু সন্তান এই দুই প্ৰজন্মৰ মাজত লাগিছিল সংঘাত এই সংঘাতৰ মাজতে ৰমেন বৰুৱাৰ নিৰুদ্দেশ এতিয়া গভীৰ ৰহস্যৰ বিষয় বলেন ভট্টাচাৰ্যৰ প্ৰতিবেদন নিউজ 18 অসম নৰ্থ ইষ্ট